গুৱাহাটী আমিনগাঁৱত গুলিবিদ্ধ যুৱতী উদ্ধাৰ। আমিনগাঁৱৰ নাৰায়ণা হস্পিটেলত চিকিৎসাধীন হৈ আছে আহত যুৱতীগৰাকী। ভৰিত গুলিবিদ্ধ হোৱা গুৰুতৰভাৱে আহত হৈছে যুৱতীগৰাকী। হিমত সিংকাৰ আমছৈ বাগিচাত গুলিবিদ্ধ হোৱাৰ তথ্য পোহৰলৈ আহিছে। যুৱতীগৰাকী জলসিঞ্চন বিভাগৰ কৰ্মচাৰী আৰু সমগ্ৰ বিষয় সন্দৰ্ভত আৰক্ষী অব্যাহত ৰাখিছে তদন্ত। আমি পুনৰবাৰ জনাব বিচাৰিছো, গুৱাহাটী আমিনগাঁৱত গুলিবিদ্ধ যুৱতী উদ্ধাৰ। আমিনগাঁৱৰ নাৰায়ণা হস্পিটেলত চিকিৎসাধীন হৈ আছে আহত যুৱতীগৰাকী। ভৰিত গুলিবিদ্ধ হৈ গুৰুতৰভাৱে আহত হৈছে যুৱতীগৰাকী। হিমত সিংকাৰ আমছৈ বাগিচাত গুলিবিদ্ধ হোৱাৰ তথ্য পোহৰলৈ আহিছে। যুৱতীগৰাকী জলসিঞ্চন বিভাগৰ কৰ্মচাৰী। আৰক্ষীয়ে বৰ্তমান সমগ্ৰ বিষয় সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে। যোৱাকালি ৰাতি 11:50 এজন পেচেণ্ট আমাৰ তাত বুলেট ইঞ্জুৰীৰ হিষ্ট্ৰী লৈ পেলাই আমাৰ তালৈ আহিছে। তেওঁলোকে যোনটো হিষ্ট্ৰী দিছে সেই হিষ্ট্ৰীৰ মতেদি পেচেণ্ট মানে তেওঁলোকে ক'ৰবালৈ গৈ আছিল, উভতি আহোঁতে ৰাস্তাত কিবা তেওঁলোকৰ মাজতে অলপ ধেমালীয়া সুৰত কিবা হেৰি হওঁতে তেওঁৰ হাতত এয়াৰ গান এটা আছিলে, সেইটো ফুটি যোৱা বুলি তেওঁলোকে হিষ্ট্ৰীটো দিছিলে।